সো গুড মর্নিং গাইজ, তো আজি বহুত দিনৰ পিছত আপোনালোকৰ মাজলৈ ভিডিঅ' এটা আনিছোঁ। মানে বহুত দিন ভিডিঅ' চিডিঅ' দিব পৰা নাছিলোঁ, তো বেয়া চেয়া নাপাব। তো টাৱাঙলৈ আহিলোঁ ফুৰিবলৈ, তো কালি ৰাতি ওলাইছিলোঁ, তো এতিয়া মানে বৰ টোপনি ধৰি আছে, তো দেখিছে চকু টোপনিত মানে চকু খুলিব পৰা নাই। তো এইফালে কৰণ খাই কৰি দিয়া হয়, এইফালে ৰাহুল পুৰা টোপনি নমস্কাৰ। তো এতিয়া এইফালে ভাই এটা আছে, তো এতিয়া আমি গৈ থাকোঁ তাত। তো মানে টাৱাঙৰ পৰা মানে টাৱাঙলৈ যোৱা ৰাস্তা মানে ভিউ চাওঁ। তো এইফালে পাহাৰ চাওক, কেনেকুৱা চালি দেখিছে পাহাৰ। তো এইফালে অলপ ভিৰ লাগিছে, ভিৰ লাগিছে। আৰু এইফালে আমাৰ হেলিকপ্টাৰ চলিছে, দেখিছে। আমাৰ হেলিকপ্টাৰ। তো ৰাহুলক এৰি লৈ আহিলোঁ আমি চাৰিটা। তো এতিয়া কেনেকৈ কি দেখাব পাৰোঁ চাওঁ, অলপ নামি কেনে ভিউ দেখাওঁ আপোনালোকক। তো চাব দেই কেনেকুৱা চালিয়া ভিউ। মই ফাৰ্ষ্ট টাইম আহিছোঁ টাৱাং, আপোনালোকে চাই কেনে কওকচোন কেনেকুৱা লাগিছে টাৱাঙৰ। দেখিছে কেনেকুৱা চালিয়া, তাৰ আগত আৰু চালিয়া চালিয়া জেগা দেখাই আছোঁ। তো গৈ থাকোঁ বলক, ভিৰটো কিমান দেৰি লাগে এতিয়া। তো বহুত দেৰি পিছত ভিৰটো খুলিলে, তো মলা বলা মানে গাটো বেয়া, কাঁহ হৈ আছে। গিলাছ উঠাই দিওঁ ন, উঠাই দিওঁ গিলাছ। তো দেখিছে এতিয়া মানে অলপ মানে অফৰিং কৰা হ'ব মানে। তো এইফালে ভালেমানখিনিয়ে বেয়া ৰাস্তা আছে, তো লাহে লাহে গৈ আছোঁ এতিয়া। তো ভিৰটো ফচি গ'লোঁ আধা ঘণ্টামান। তো এতিয়া আমি ইয়াৰ পৰা টাৱাং এতিয়াও আপোনালোকৰ ধৰি লওক 200 মান আছে। তো এতিয়া মানে বহুত লাহে লাহে যাবলগীয়া, চাওঁ এইবোৰ ৰাস্তাটো স্পীডো যাব নোৱাৰি। চাওঁ কেতিয়ালৈকে পাওঁগৈ, কিমানখিনি আজি কভাৰ কৰিব পাৰোঁ মানে, মানে আজিতো টাৱাং পায়ে যামগৈ বাৰু। দেখিছে কেনেকুৱা চালিয়া মানে এইবিলাক, এতিয়া চালিয়া ভিউ মানে মই টাৱাং ফাৰ্ষ্ট টাইম আহিছোঁ ন, ইমান চালিয়া ভিউ মানে প্ৰথম পাইছোঁ। এতিয়া দেখিছে পুৰা ওপৰলৈ যাম আমি, চাব দেই এইটো চালিয়া মানে। এতিয়া ওপৰলৈ উঠি গৈছো। তো ইয়াৰ পৰা এতিয়া আকৌ ভাল ৰাস্তা ষ্টাৰ্ট হৈ গ'ল। তো দেখিছে এনেকুৱা খাটা লাগিছে ভিউটো, এবাৰ অকল ভিউটো চাওক আপোনালোকে, ভিউটো বেলেগ একো চাব নালাগে, অকল ভিউ চাওক ইমান চালিয়া। পাহাৰৰ জেগাত ঘূৰি ফুৰা মজাই বেলেগ, সেইটোতো আপোনালোকে জানেই। তো দেখিছে কিমান ডাঙৰ ডাঙৰ শিলগুটি, দেখিছে চব শিলগুটিতে ডিজাইন দি দিয়া হৈছে। আৰু এইফালে ঘৰবিলাক চব মানে নেক্সট লেভেল, আৰু কি ক'ম আৰু। তো এইফালে আমি ৰখি কেনে মানে চাওক কি ক'ম মানে, মইতো টাৱাং প্ৰথম আহিছোঁ আৰু মোৰ মানে এইটো মানে ফূৰ্তি মনত কি আছে মই নিজে অলপ ক'ব পৰা নাই। দেখিছে এতিয়া, তো তাৰ তলত যাব পালে ভাল লাগিলে হ'লে, কিন্তু তাৰ তললৈ নেযাওঁ, ইয়াতকৈ চালি চালি আৰু জেগা পাম, দেখুৱাবলৈ পাৰিম। তো গৈ থাকোঁ বলক এইফালে। দেখিছে বহুত ওপৰত উঠি আহিলোঁ আমি, কিমান তলত আছোঁ দেখাব পৰা নাই ভালকৈ, মা কচম ভিউ যে ভিউ। তো
দেখি যে কিমান ডাঙৰ ডাঙৰ শিলগুটি আছে, এখন ট্ৰাকৰ সমান ডাঙৰ হ'ব মানে, ইমান ডাঙৰ ডাঙৰ শিলগুটি আছিলে। দেখিছে মোৰ মানে একো ক'বলৈ ভাষা নাই, আপোনালোকে চোৱাক মানে অকল ফিল লওক ফিল। তো এতিয়া আমি লোকেশ্যনত আহি ৰখিলোহি। তো দেখিছে গাড়ী হালত প্লাষ্টিক চিকে কৰিছিলে লেতেৰা হ'ল পৰা। তো ইয়াৰ পৰা চাওক না কিমান আমি ওপৰত আছোঁ, সেই ৰাস্তাটো চাওক কি ক'ম মানে আৰু। তো চাওক ইয়াত ফটো কেইখন মাৰি লওঁ, তাৰপিছত আকৌ গৈ থাকোঁ ওপৰলৈ। বহুত চালিয়া বতাহ মাৰিছে। তো তাত আমি ফটো চটো মাৰিলোঁ। তো এতিয়া আমি এনেকুৱা এটা লোকেশ্যনত পালোঁ, দেখিছে কেনেকুৱা চালিয়া নে কি কোৱা, আল্টিমেট মানে। তো দেখিছে মই মানে আপোনালোকক অকল ভিউ দেখাইছোঁ মানে, আৰু কিনো চাব আৰু। আহিব আপোনালোকে ফিল ল'ব, টাৱাং বহুত চালিয়া জেগা। এতিয়া আমি বোমদিলাত আছোঁ, বোমদিলাত যদি ইমান চালিয়া, টাৱাংখন কিমান চালিয়া হ'ব। আৰু এতিয়া বৰফ পৰিছে নাই পৰা একো ঠিক ধৰিব পৰা নাই, আমিতো বৰফ পাম বুলি গৈ আছোঁ। কি চালিয়া ভিউ হৈ চাওক না আপোনালোকে, অকল চাওক। মই আগত চাইছোঁ, আপোনালোকে পিছত চাব নেকি কোৱা। তো ভাবিছিলোঁ টাৱাঙত অহাৰ লগে লগে নেটৱৰ্কটো নাপাম নেকি, কিন্তু ফুল টাৱাৰ এইটো মই মানি গ'লোঁ। ইমান পাহাৰীয়া জেগাত ইমান ফুল নেটৱৰ্ক মই ভবা নাছিলোঁ কেতিয়াও। তো গৈ থাকোঁ বলক, আৰু কি দেখাব পাৰোঁ আপোনালোকক, ময়ো কি চাওঁ, মই যি চাম আপোনালোকে সেইটোৱে দেখাম। কিন্তু মই অলপ বেছিকৈ চাম, কিন্তু আপোনালোকে অলপ কমকৈ দেখিব। তো গৈ থাকোঁ বলক। আমি পাই গ'লোহি, ক'ত নেজানো, কাৰণ আমি ৰাতিপুৱা একো খোৱা নাই, এতিয়া কিবা এটা খাওঁ। আৰু এইফালে দেখিছে এতিয়া পাথৰ খাম, পাথৰ খোৱা দেখিছে পাথৰ। কিন্তু ইমান চফা মানে, ৰাস্তাখন চফা হ'বই। তো কিবা এটা খাই লওঁগে, অঁ বলা বলা যাওঁ বলা। তো আমাৰ এই মাছ টেংখন দেখিছে, চুপ্ৰা হয় এখন, চুপ্ৰা হয়। তো এই টাইমত খাবলৈ বহিলোঁ। তো দেখিছে এনেকুৱা একদম ঘৰুৱা এ টি এম গোটেই। তো দেখিছে তো ই মই গাহৰি খাইছোঁ, হেৰি চিকেন খাইছে লোকেল ন, কেলে লাষ্ট খাইছা নেকি তুমি, খাই দেখাই দিয়া বাবা। তো দেখিছে তো খাই লওঁ, আজি বাবাত একো খোৱাই নাই। তো দেখিছে কেনেকুৱা চালিয়া ৰঙা পিচ। তো খাই মেলি লগ পাই আছোঁ আপোনালোকক, তো খোৱাটো নেদেখাওঁ, আপোনালোকৰ লোভ লাগিব চাগে। তো খাই কেনে লগ পাই আছোঁ। তো এতিয়া আমি ইয়াৰপৰা খাই বৈ ওলাইছোঁ। তো খানাটো বহুত ধুনীয়া আছিলে, ধুনীয়া মানে কি আৰু, ঘৰুৱা খানা। আৰু আমি ইমান ভাল খানা পাম বুলি ভবা নাছিলোঁ ন, বহুত চালিয়া খানা। তো এতিয়া আকৌ আমাৰ যাত্ৰা আৰম্ভ কৰোঁ, আৰু 172 কিলোমিটাৰ আছে টাৱাঙলৈ। খতমে নহয় গৈছেগৈ 172, আৰু ফেভৰেট বৰফ যে ফেভৰেট পৰিব বুলি কোৱা আছে শুনিছোঁ মই। এতিয়া নপৰে, এই একো নাই, কেচ নাই, বৰফ নপৰিলে জাগা চাওঁচোন। তো গৈ থাকোঁ বলক। তো এতিয়া আমি ইমান ওপৰত আহি গ'লো ন, কাঞ্চন বন্ধ হৈ গৈছে মানে, মানে কিমান মান আহিলোঁ আন্দাজত, 25 মান, 25-26 ওপৰত আহি গ'লোঁ। মানে কাঞ্চন পৰা বন্ধ হৈ গৈছে কথাখিনি, মানে গা চা বেয়া লাগিছে অলপ মানে দেই মোক আকৌ, অন্য অলপ গাটো বেয়া লাগি আছিলে, আৰু অলপ বেয়া লাগিছে এতিয়া। অকল মানে এতিয়ালৈকে 2025 50,00,000 কৰ্ণেই ল'লোঁ এতিয়ালৈকে, আৰু আগত কেইটামান লৈ কিনে যে পূৰা 1,00,000 হৈ যাব মানে। তো সেনেকে কৰ্ণাইক লৈ লৈ আগবাঢ়ি থাকোঁ। এনেকে এটা দেখিছে ছেকেণ্ডে কৰ্ণাই, আৰু যিমান ওপৰলৈ উঠি গৈ আছো সিমানে কাণটো বন্ধ হৈ গৈ আছে, কথাই নোলাইছে, কথা ওলাইছে কিন্তু মানে নিজৰে মানে বন্ধ হৈ যাব, বন্ধ হৈ যোৱা ফিলটো কৰিছোঁ মানে। সেইটো আপোনালোকে যেতিয়া টাৱাং হ'ব তেতিয়া ফিলটো কৰিব। তো মই অলপ 2 ঘণ্টামান বনালোঁ, গাটো বহুত বেয়া হৈ গ'লোঁ।
মাথা বিষ আছে, কি কব লাগছে, এটা গিয়ে থাকো আর এনেক কষ্ট হয়েছে, এটা কি কি হয় চাও বলো, গিয়ে থাকো আর উপায় তো নাই। এতিয়া মই আকৌ আগলৈ আহিলোঁ, তবু গাটো বহুত বেয়া, বেছি বেয়া হৈ গ'ল, তাৰ টেবলেট চেবলেট খালোঁ, মানে বমি হৈ গ'ল, মানে কি ক'ব আৰু, এনেকুৱা ৰাস্তাত ট্ৰেভেলিং গৈ আছোঁ ন, কি ক'ম, মানে গোটেই মানে 200 কিলোমিটাৰ আমাৰ গোটেই দিনটো লাগিছে কমপ্লিট কৰোঁতে, অকল টাৰ্ণিঙেই কৰ্ণেঙে, আৰু আপোনালোকে ৰাফলি চলাওঁ বুলি ক'লে চলাব নোৱাৰে, এনেকুৱা ৰাস্তা। তো আপোনালোকে ইয়ালৈ আহিলে মানে একদম মানে মোৰটো পৰা অলপ আগৰ পৰা গা বেয়া আছিলে, পুৰা বেছি বেয়া হৈ দিলে, তো মানে গা চা ভাল থাকিলে মানে আহিব, নহ'লে মানে নাহিব, বাহিৰৰ বতাহ লাগি যায়, আৰু টেবলেট চেবলেট নোৱাৰিব, মাথা বিষটো বেছি হয় ইয়াত আহিলে, মানে মাথা বিষৰ টেবলেট নোৱাৰিব, কি হ'ল বোলা আকৌ পিকআপ ওখনো জেগাতে হ'ল।